সচাই আমাৰ পৃথিৱীখন ইমান ধুনীয়া, ভাবিলে আচৰিত লাগি যায়, নহয়নে বাৰু? আগৰটো ভিডিঅ'ত আপোনালোকেতো গম পায়ে আমি গেংটকত এক ৰাতি কটালোঁ। গেংটক চহৰৰ পৰা আজি আপোনালোকক লৈ যাম 8000 ফুট ওপৰত থকা লাচুঙলৈ। সেই লাচুঙলৈ গৈ থাকোঁতে ৰাস্তাত যিমানবিলাক বস্তু দেখা পাম সকলোবিলাক এফালৰ পৰা দেখাই যাবলৈ চেষ্টা কৰিম। দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভগৱানৰ নাম লৈ ছিকিমৰ বাজৰা টেক্সি ষ্টেণ্ডৰ পৰা শ্বেয়াৰিং টেক্সিত বহি লৈ আমাৰ যাত্ৰাটো আৰম্ভ কৰিলোঁ। ৰ'ব ৰ'ব, ইয়াতে কথা এটা কৈ থওঁ। মানে যেতিয়া আপোনালোকে ছিকিম ফুৰিবলৈ আহিব যে, তেতিয়া মানে কি হয়, এই শ্বেয়াৰ টেক্সিবিলাকত আগত বহিবৰ কাৰণে পইচা অলপ সৰহকৈ দিবলগীয়া হয়। আৰু মানুহজনৰ লগত অলপ কথা পাতিছিলোঁ, কিন্তু মানুহজনে কমফৰ্ট ফিল নকৰোঁ বুলি কোৱা দেখিহে আমি পিছৰ ছিটত বহিবলগীয়া হ'ল। যি কি নহওক, এইভাগে আপোনালোকক দেখাই গৈ থাকিম লাচুঙলৈকে। ৰাস্তা কিন্তু মানিবলগীয়া ৰাস্তা। আৰু দেহ ভিডিঅ' ভালকৈ কৰিব পৰা নাই, পূৰা লৰি লৰি গৈছে ভিডিঅ' কৰোঁতে। আৰু এইকেইটা কি কৰি আছে ইয়াত? হৈ কি কৰিছ ইয়াত? তহঁতি সিহঁতি পূৰা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আছে। ৰাস্তাত পানী চাওক, পানী পূৰা ৰাস্তাৰ ওপৰে পানী বাগৰি গৈছে একদম পূৰা মানে। আৰু সেনেকৈ কৈয়ে আহি আছোঁ আৰু যেনে তেনে কৰি। আৰু আগলৈ গৈ থাকোঁ, কি দেখা পাওঁ। মানুহবিলাক ৰখি থকা দেখি গাড়ী ড্ৰাইভাৰজনক ৰখাই দিবলৈ ক'লোঁ আৰু তেওঁ ৰখাই দিলে। যেতিয়া বাৰিষা ছিজনত আপোনালোকে ছিকিম ফুৰিবলৈ আহিব, ৰাস্তা কাষত অসংখ্য ৱাটাৰফলছ দেখিব। এতিয়া এই ৱাটাৰফলছটোকে চাওঁ আহক। ওলাই আহি আমি গাড়ীত বহি ল'লোহি। এতিয়া আগলৈ গৈ থাকোঁ বলক। এতিয়া আহি পাই গ'লোহি ম্যাংচুনালা ৱাটাৰফলছ। এই ৱাটাৰফলছটো পৰ্যটকৰ বাবে এটা বিশেষ আকৰ্ষণ বিন্দু। এই ৱাটাৰফলছটো এবাৰ আমি ওচৰৰ পৰা ভালদৰে চাওঁ আহক। কেতিয়াবা নিজানত অকলশৰে কিছুমান কথা ভাবি মনটো কিবা এটা ভাল লাগে, দিয়কচোন বাৰু। একাপেকা ৰাস্তাৰে এনেকৈ আহি আছোঁ আৰু আৰু ইয়াতে এটা গান মনত পৰি গৈছে, পাহাৰৰে একাপেকা বাটেৰে। কেনেকুৱা মজানে? যিমানে ওপৰলৈ আহি আছোঁ মনটো ভাল লাগি লাগি গৈ আছে। চাওক না ভিউ, চাওক আপোনালোকে কিমান ধুনীয়া লাগিছে। সেইটো যে দেখিছে, সেইটো আপোনালোকে, সেইটো এটা নিজৰা হয়। ওপৰৰ পৰা পানী পৰি আছে, বহুত ডাঙৰ নিজৰা হয়। দুয়োফালে পাহাৰ পাহাৰ পাহাৰ, মুঠতে যেনিয়ে চাইছে সকলোফালে পাহাৰ দেখিব। আৰু পাহাৰৰ একাবেকা ৰাস্তাৰ মাজেৰে আহি আছোঁ এনেকৈ। আৰু আগলৈ গৈ এটা ধুনীয়া ৱাটাৰফলছ আছে বুলি এই গাড়ী ড্ৰাইভাৰ দাদাজনে কৈছে। চাওকচোন ৰাস্তাটো, মানে কিবা ভয়ো লাগি থকা লেখিয়া লাগি আছে মনটো। ৰাস্তাটো একেবাৰে সৰু, তাতে ইফালৰ পৰাও গাড়ী এখন আহি গ'লে এখন এখন। এ ভাই কেনেকৈ ৰে, তাৰমানে ৰাস্তাটো একেবাৰে সৰু আৰু ছাইডলৈ গ'লেতো একেবাৰে চফা। ইয়াৰ পৰা জীয়াই থকাটো অসম্ভৱ আৰু তলতলৈ গ'লে বুলি ক'লে। তো ভয়ো লাগি আছে আৰু সেই মুখৰ আগত মানে এইটো এটা ৱাটাৰফলছ। এই ৱাটাৰফলছটো নাগাজ ৱাটাৰফলছ বুলি কৈছে। তো এতিয়া নাগাজ ৱাটাৰফলছ পাই গ'লোহি। তো বোলক ওচৰৰ পৰা এতিয়া ধুনীয়াকৈ চাই লওঁ। মানে থাকি বহুত মজা লাগিছে। আৰু ওপৰলৈ চাওক, এই একেবাৰে ওপৰলৈকে বহুত ওপৰৰ পৰা পানী পৰি আছে। এইটো এই ৱাটাৰফলটোক নাগাজ ফলছ বুলি কয়। আৰু ইয়াত মানে আহি কিবা এটা ভাল লাগিছে মনটো বহুত, আৰু ঠাণ্ডাও লাগিছে বহুত। তাৰমানে লোকেশ্যনটো বহুত ভাল হয় ইয়াৰ। প্ৰায় 20 মিনিটমান সময় ইয়াত ৰখাৰ পাছত গাড়ী ড্ৰাইভাৰ দাদাজনে চিঞৰি দিলে ইয়াৰ পৰা যাব লাগে বুলি, আৰু বহুত দেৰি হৈ গ'ল বুলি কৈছে তেওঁ। তো ইয়াৰ পৰা যাওঁ, গাড়ীত বহি লওঁগৈ।
এইফালে চাওকচোন কিমান এটা ধুনীয়া লোকেশ্যন, ইয়াত ফটোকপি মাৰিবলৈ পোৱা হ'লে। ইয়াত এইবিলাক চাওক, এই ওপৰৰ পৰা পূৰা তাৰমানে পাহাৰ খহি আহিছিলে, ইয়াত লেণ্ডশ্লাইড হৈ গৈছিলে। যেতিয়া নেকি ইয়াত লেণ্ডশ্লাইড হয় তেতিয়া ভাবকচোন কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। ইয়াত মানে সকলোবিলাক বন্ধ হৈ যায়, ৰাস্তা বন্ধ হৈ যায়, অহা যোৱা তাৰমানে মানুহবিলাকৰ বহুত প্ৰব্লেম হৈ যায়। কিমান ডাঙৰ ডাঙৰ শিলগুটি ওপৰৰ পৰা তললৈ খহি আহিছে চাওকচোন, ৰাস্তা চাওক আৰু শিলগুটিবিলাকো চাওক। যেতিয়া আপোনালোকে এই ইয়াত মানে আহিব ছিকিম, নৰ্থ ছিকিম ফুৰিবৰ বাবে, নৰ্থ ছিকিমত অহাৰ লগে লগে ইয়াৰ পৰা আগলৈ মানে নাগাজ ফলছ পাৰ হৈ আগলৈ আপোনালোকে প্লাষ্টিকৰ একো বস্তুৱেই নিব নোৱাৰে। সম্পূৰ্ণৰূপে ইয়াত প্লাষ্টিক বেন হৈ আছে, তাৰমানে যিমানবিলাক পানী বটল হ'লেও যি নহ'লেও মুঠতে ইয়াত প্লাষ্টিকৰ বস্তু সকলোবিলাক পেলাই থৈ যাব লাগিব। আৰু এতিয়া আহি পাই গ'লোহি প্ৰথমখন চেকপোষ্ট, ইয়াতে মানে আপোনালোকে সকলোবিলাক বস্তু চেক কৰিব। যিমানে ওপৰলৈ আহি আছোঁ বতৰটোও চেঞ্জ হৈ আহি আছে। সেইফালে চাওকচোন পূৰা কুঁৱলী লেখীয়া হৈ গৈছে, পূৰা কুঁৱলী হৈ থকা যেন লাগিছে পাহাৰৰ ওপৰফালে, আৰু মানে পূৰা ঠাণ্ডা লাগি গৈছে ইয়াত। এইটো যে দেখিছে এইটো এটা সুৰংগ হয়, যেতিয়া আপোনালোকে নৰ্থ ছিকিম ফুৰিবলৈ আহিব তেতিয়া এই সুৰংগটোৰ ভিতৰেদিয়ে যাব লাগিব। আগতে কেতিয়াও সুৰংগৰ ভিতৰত সোমোৱা নাছিলোঁ, এবাৰ সোমাইছিলোঁ যেতিয়া নেকি মই শিলচৰলৈ গৈছিলোঁ, তেতিয়া ট্ৰেইনত সুৰংগৰ ভিতৰত সোমাই গৈছিলোঁ। সেইটো এটা বেলেগ এক্সপিৰিয়েঞ্চ, আৰু এতিয়া গাড়ীত আহি আছোঁ এইটো এটা বেলেগ এক্সপিৰিয়েঞ্চ। আগতে যদি আপোনালোকে সুৰংগৰ ভিতৰত সোমাইছিলে তেনেহ'লে কমেণ্ট এটা কৰি দিব। আৰু মানে সুৰংগটো বহুত দীঘল, নাই কমে 1 কিলোমিটাৰমান দীঘল হ'ব। তো সুৰংগৰ ভিতৰৰ পৰা ওলাই আহিলোঁ এতিয়া। বহুত দূৰ অহাৰ পাছত গাড়ীখন আহি ৰখাই দিলেহি আমাক কিবা এটা খাই ল'বৰ বাবে। আৰু খাই লোৱাৰ আগতে ইয়াৰ পৰিৱেশটো দেখাই দিছোঁ আপোনালোকক। যেতিয়া আপোনালোকে ছিকিমলৈ আহিব বহুত বস্তু তাৰমানে চাবলগীয়া আছে, বহুত বস্তু, প্ৰত্যেকটো বস্তুৱে চাবলগীয়া ইয়াত থকা। আৰু ইয়াত থকা যি নেকি পৰিৱেশ সম্পূৰ্ণৰূপে আমি আপোনালোকক দেখাই দিছোঁ, ভিউটো চাওক আপোনালোকে। ইয়াত ৰখি থাকোঁতে পটককৈ বস্তু এটা দেখি গ'লোঁ, এই গছজোপা দেখিছেনে, এই গছজোপা হৈছে নাচপতি গছ। নাচপতি দেখি খাব মন গৈছে, নাচপতি ঘৰৰ ওচৰত হোৱা হ'লেতো খালোৱে এদিন। আৰু এতিয়া বেলেগ জেগাত ফুৰিবলৈ আহিছোঁ যে ক'তনো এতিয়া ইয়াত নাচপতি খাব পাৰি। তো ইয়াৰ পৰা দেখালোঁ আৰু নাচপতিখিনি, খাবলৈও মন গৈছে। আগত যদি পাওঁ চাই লওঁ, যদি ইয়াত যদি নাচপতি বিকে তেনেহ'লে নাচপতি কিনি ল'ম, আৰু নিবিকিলে নাই, সেইকাৰণে চায়ে মনটো শান্তি লভিম। চাহ এটা খাই মেলি ওলাই আহিলোঁ, আৰু এতিয়া ইয়াৰ পৰিৱেশটো চাওকচোন। অলপ আগলৈকে কি আছিলে আৰু এতিয়া কি হৈ গ'ল, মানে পূৰা একো নেদেখা হৈ গ'ল, পূৰা কুঁৱলী হৈ গ'ল। এই যে দেখিছে যে সেই ওপৰত সেইবিলাক চব পাহাৰ হয়, পূৰা ঢাক খাই গ'ল এতিয়া কুঁৱলীৰ কাৰণে। আহি আমি পাই গ'লোহি ইয়াত নেকি যি নেকি অমিতাভ বচ্চন ৱাটাৰফলছ আছে, সেই ৱাটাৰফলছ পাই গ'লোহি। এই অমিতাভ বচ্চন ৱাটাৰফলছ হোৱাৰ এটা কথা আছে, কাৰণ অমিতাভ বচ্চনৰ এখন চিনেমা ইয়াতে শ্বুট হৈছিলে, ৱাটাৰফলছটো আপোনালোকে চাই লওক। কেসা লাগ রা হ্যা ইধর আকর মাসা লাগ রা মাসা লাগ রা না বহুত আচ্ছা ফুল একদম একদম আচ্ছা তো লোকেশন ঠান্ডা ঠান্ডা লাগ রা হ্যা অভি আর ইয়াত বহুত ঠান্ডা পড়ি আছে মানে আর মন পুরা ফ্রেশ হয়ে গেছে ইয়াত পুরা আগে ডাঙর বহুত ডাঙর ওয়াটারফলস ইয়াত আর এই দাদা সকল আইছে কলকাতা পুরা ভাইয়া লোক আর রা কলকাতা আছে হ্যাঁ না ভাইয়া কলকাতা আছে আর রা আৰু খাই বুলি দিছে ভাইয়া হয় এই হৈছে যি নেকি অমিতাভ বচ্চন ৱাটাৰফলছ আছিলে, এইটোৱে অমিতাভ বচ্চনৰ ৱাটাৰফলছ। ইয়াত অমিতাভ বচ্চনৰ এখন চিনেমা শ্বুটিং হৈছিলে, চিনেমাখনৰ নাম মই আপোনালোকক কৈ দিম ধুনীয়াকৈ। সেই চিনেমাখন ভালকৈ গম পোৱা নাই কি চিনেমা আছিলে, মোৰ মতে কি আছিলে চিনেমাখন ভালদৰে গম পোৱা নাই, মানে ইয়াত অমিতাভ বচ্চনৰ এখন চিনেমা শ্বুট হৈছিলে বুলি আপোনালোকে ভাবি লওক। ভাবি লওক মানে নহয়, ইয়াত এখন অমিতাভ বচ্চনৰ এখন চিনেমা শ্বুট হৈছিলে, তো সেইকাৰণে এই ফলছটো নাম দিলে অমিতাভ বচ্চন ৱাটাৰফল। গাড়ীৰ ড্ৰাইভাৰজনক সোধাৰ পাছত গম পালোঁ ইয়াত অমিতাভ বচ্চনৰ আখি চিনেমাখন শ্বুটিং কৰিছিলে বোলে। পূৰা ধুনীয়া লাগিছে আৰু এইটো ৱাটাৰফলত আহিছে, বহুত তাৰমানে ভাল এটা আমেজিং ফিল।
এটা ওয়াটারফল দেখি আৰু ইয়াৰ পৰা এতিয়া যাও বিন্দাস গাড়ীত বহি এতিয়া কি চাওঁ কব পোৱা নাই ড্ৰাইভাৰ দাদাজনে লৈ ইয়াৰ পৰা লৈ যাব আৰু এতিয়া গাড়ীত বহি লওঁ যিমানে সন্ধিয়া হৈ আহি আছে ইয়াৰ তাৰমানে ভিউবিলাক আৰু দেখিবলৈ ধুনীয়া লাগি গৈয়ে আছে আপুনি নাচাওঁ বুলি ভাবিলেও ইয়াৰ তাৰমানে যি নেকি পৰিৱেশ আছে সেই পৰিৱেশে আপোনাক চোৱাবৰ কাৰণে বাধ্য কৰাব আৰু চাওকচোন পাহাৰৰ মাজত ডাৱৰবিলাক কেনেকৈ তাৰমানে আছে চব কিমান ধুনীয়া লাগিছে কিমান এটা ধুনীয়া পৰিৱেশ যেতিয়া ইয়ালৈ আহিব আপোনালোকে ইয়াৰ ভিউ লৈ লৈ তাৰমানে মুগ্ধ হৈ যাব ইয়াৰ ছিকিমৰ আৰু ইয়াৰ কিনাৰতে বৈ গৈছে এইখন তীখা নদী আৰু সেইখিনি ঘৰখিনি যে দেখিছে সেই ঘৰখিনিলৈকে আমি গৈ আছোঁ এতিয়া আৰু বেছি সময় নাই পামগৈ আজি পাইছিলোঁহি আমি লাগছোঁ আৰু এইখন ৰেচিডেঞ্চিতে আমি থাকিম আজি আৰু এইখন গাড়ীতে আহিলোঁ ইমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ চাওকচোন আপোনালোকে এইয়ে হৈছে লাচুঙৰ সুন্দৰতা এইখন হোটেলতে আমি আজি ইয়াত থাকিম এতিয়া ভিতৰলৈ যাওঁ বোলক মানে ইয়াত বহুত ঠাণ্ডা চাহকাপ খাই লওঁ সেইটো বাবে আৰু ঠাণ্ডাত চাহ খোৱা মজাই বেলেগ চাহ খাই খাই আমি ৰুমলৈ গৈ আছোঁ চাই লওঁ ৰুমটো কেনেকুৱা হয় চিৰিয়েদি ওপৰলৈ আহি আছোঁ আমি শেষত আহি পাই গ'লোঁ ৰুম আৰু এইটোৱে হৈছে আমাৰ ৰুমটো ইয়াতে থাকিম আমি আৰু ইয়াৰ পৰা ধুনীয়া ভিউ আছে কাইলৈ ৰাতিপুৱাকৈ দেখাম আন্ধাৰ হৈ গ'ল তো ভালদৰে ইয়াৰ পৰা ভিউ নেদেখিব কাইলৈ ৰাতিপুৱাকৈ দেখাম আপোনালোকক আৰু ভাগৰ লাগি আছে বহুত ভাগৰ লাগি আহিলে আৰু এতিয়া ধুনীয়াকৈ আৰাম কৰি লওঁ তো নেক্সট এপিছ'ডত আপোনালোকক লগ পাই আছোঁ চাই থাকিব।